প্লেটটো মই দেখুৱাই লব বিচাৰিছো মোৰ সন্মুখত এয়া মাংস এয়া দুটা আমি মানে স্টু চিকেন বনাম চিকেন স্টু হ'ব পাকঘৰত ইমানখিনি মই সাৱধান নহওঁ আন্দাজটো কামত আহি যায় কিন্তু ৰাজনীতিত মই সাৱধান যদি 2024ত কংগ্ৰেছ জিকিবলগীয়া হয় তেতিয়াহ'লে মূল তিনিটা বস্তু কি হ'ব সেইকেইটাত হয়তো কংগ্ৰেছৰ পৰিণাম ভাল হ'ব পাৰে বৰ্তমান চৰকাৰৰ বিৰুদ্ধে যেনেকৈ আমি আজি যুঁজিছোঁ ৰাইজৰ কাৰণে এনেকুৱা লাগিছে ব্ৰিটিছৰ লগতে যুঁজি আছে ৰাইজে যোনদিনা বিচাৰিব ৰাইজে একদম আমাৰ চকীৰ পৰা গাড়ীত বহাবও পাৰে গাড়ীৰ পৰা ওপৰ হ'ব পাৰে ৰকিবুল হুছেইন ডাঙৰীয়াৰ নামটো বাৰে বাৰে ওলাই থাকে যে এইবাৰ ৰকিবুল হুছেইন ডাঙৰীয়াই ধুবুৰীৰ পৰা নিৰ্বাচন খেলিব ৱাই নট শনিবাৰে নিশা 7:50